সোণগুটি আঘোণৰ আবেলি কথা নিহাল গগৈ আবৃত্তিত নিহাল গগৈ আৰু পিংকুমণি বকতীয়াল। সোণগুটি আঘোণৰ আবেলি মেখেলা কুচাই হাতত কাচি তুলি মনোমোহা কৰাৰ সোণগুটি ধাননিক কৰেনো তই আঘোণৰ দাৱনি মন মোৰ উতলা কৰি নেচাবি দাৱনিত থাকি যাব মুঠি কৰেনো তই পাহোৱাল ডেকাটি এপাক নোচোৱাকৈ থাকিব যে নোৱাৰি। হাতত কাচি ধৰি ডাঙৰকৈ বোলাবি মুঠি তেহে ডাঙৰি বব লাহি পাহিকৈ কেৰ কেৰ কৰি। ধান পাতে কাটিলে ভৰিৰ কলাফুল তোলৈ থাকোঁতে চাই দি যাবি এবাৰ মৰমৰ চাৱনি সকলোবোৰ পাহৰি যাম। আঘোণৰ কুঁৱলীত জাপ বান্ধি ধৰিলে ধানৰ পাত কাচি সোমাবলৈ টান মনৰ ভিতৰখন হৈছে উগুল থুগুল ঔ দাৱনি কিজানি পাওঁ তোৰ মনত এটুকুৰা ঠাই। কম ককাই কপি দিম সকলো তোৰে নাম বুকুত খোদিত কৰি মনৰ শেষত আহিবিচোন এবাৰ তাই দিয়ে বা অনুমতি। দাৱনি তই হবি মোৰ পত্নী আঘোণৰ শেষলে ৰ পিতায়ে নিদিলে পলুৱাই আনিম তোক ভগা পজালৈ মোৰ চাৰিঠুৰীয়া ডাঙৰি অনা ডেকা খুৱাব পাৰিম তোক। জিলিকি উঠিল নিভাঁজ প্ৰেম এখনি মনৰ কুঁৱলী খেলি লখিমী আহিব ভগা প্ৰজাতিলৈ উজ্বলাই তুলিব আজি সোণগুটি আঘোণৰ আবেলি। জিলিকি উঠিল নিভাঁজ প্ৰেম এখনি আঘোণৰ কুঁৱলী খেলি লখিমী আহিব ভগা প্ৰজাতিলৈ উজ্বলাই তুলিব আজি সোণগুটি আঘোণৰ আবেলি।